এটাই লড়া কিমান আশা আছিল আগ নাই গুড়ি নাই আনিলে নহয় কৰবাৰ ভিকহু এজনী আৰে তুমি মাৰ মৰমৰ ত্ৰিপত্তু ভাঙিছা আৰু সেই কথাটো তুমি মোৰ পৰা লুকুৱাই ৰাখিছা এনেকৈ পেটত কথা লুকুৱাই ৰখা স্বভাৱৰ মানুহে কাৰো লগত মিলিব নোৱাৰে তুমি মাৰ লগত তৰ্ক কৰিছা মোৰ যে অলক্ষ্য এজনী আনি পেলাই মোৰ ডিঙিত ওলোমাই দিলে নহয় চাওঁ আঁতৰ হওক আৰু ধ্বংস কৰিব নালাগে চাওঁ আজিৰ খণ্ডটি উপভোগ কৰক বিয়লি 2:30 মিনিটত।